বন্ধুসকল, বেহাৰবাৰী আউটপোষ্টৰ ৰাকেশ দাৰ অভিনয় চাই বাৰু আপোনালোকে কেনেকুৱা পায় তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন। বন্ধুসকল, বহুদিনেই হ'ল আচলতে বেহাৰবাৰী আউটপোষ্টত আমি ৰাকেশ দাক দেখিবলৈ পোৱা নাই। তেওঁক বেহাৰবাৰী আউটপোষ্টত নেদেখা মূল কাৰণটোৱে আছিলে অলপ দিনৰ আগতে তেওঁৰ নিজৰ বিয়া আছিলে, লগতে তেওঁ ফেমিলি মেম্বাৰ্ছৰ সৈতে অলপ দিন টাইম স্পেণ্ড কৰিছিলে। এতিয়া হয়তো বন্ধুসকল বহুতে জানিব বিচাৰিব যে তেওঁ আকৌ বেহাৰবাৰী আউটপোষ্টলৈ কেতিয়াকৈ আহিব, তেওঁক আকৌ আমি বেহাৰবাৰী আউটপোষ্টত কেতিয়াকৈ অভিনয় কৰা দেখিবলৈ পাম, সকলোখিনি এইটো ভিডিঅ'ত ক'ম। তাৰ আগতে আপুনি যদি ৰাকেশ দাৰ অভিনয় চাই ভাল পায়, এইটো ভিডিঅ' আৰম্ভ কৰাৰ আগতে এটা লাইক কৰি দিয়ক। বন্ধুসকল, সকলোৱে হয়তো গমেই পালে যে ৰাকেশ দাৰ বেহাৰবাৰী আউটপোষ্টত ইমান দিনে কিয় নাই, কিয় আমি ইমান দিনে তেওঁক বেহাৰবাৰী আউটপোষ্টত দেখিবলৈ পোৱা নাই। এতিয়া মই আপোনালোকক ক'ম যে ৰাকেশ দা বেহাৰবাৰী আউটপোষ্টলৈ আকৌ কেতিয়াকৈ আহিব। বন্ধুসকল, বেহাৰবাৰী আউটপোষ্টৰ ৰাকেশ দাক খুব কম দিনৰ ভিতৰতেই, সম্ভৱপৰ এইটো সপ্তাহৰ ভিতৰতেই আমি বেহাৰবাৰী আউটপোষ্টত অভিনয় কৰা দেখিবলৈ পাম, কিয়নো ৰাকেশ দাই বেহাৰবাৰী আউটপোষ্টত ইতিমধ্যে শ্বুটিং আৰম্ভ কৰি দিছে। এইটো সপ্তাহৰ ভিতৰতে তেওঁক আকৌ আমি বেহাৰবাৰী আউটপোষ্টত অভিনয় কৰা দেখিবলৈ পাম, তেওঁ আকৌ বেহাৰবাৰী আউটপোষ্টলৈ ঘূৰি আহিব। পিছে কোনে কোনে বেহাৰবাৰী আউটপোষ্টত ৰাকেশ দাক ইমান দিনে মিছ কৰি আছিলে তলৰ কমেণ্ট বক্সত নিশ্চয় কমেণ্ট কৰি জনাব। বাৰু বন্ধুসকল, এতিয়ালৈ এইটো ইনফৰ্মেশ্যন আছিল। এতিয়ালৈকে যদি আপুনি এটা লাইক কৰা নাই, এতিয়া এটা লাইক কৰি দিয়ক, আৰু আগলৈ যদি এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ চাই থাকিব বিচাৰে আমাৰ চেনেলক ছাবস্ক্ৰাইব কৰি লওক। ভিডিঅ'টো একেলগে চোৱাৰ বাবে আপোনাক ধন্যবাদ। Thank you.